Hey guys, আপোনালোকৰ যদি বাইকৰ লাইসেন্স আছে তেনেহলে আপুনি এই লাইসেন্সখন মোবাইলত ভৰাই ৰাখি থৈ দিয়ক আৰু এই লাইসেন্সখন ঘৰত থৈ দিয়ক আৰু পুলিচে যদি আপোনাক লাইসেন্স খুজে বা পুলিচে যদি আপোনাৰ বাইক চলাওতে লাইসেন্সখন চাব বিচাৰে তেনেহলে আপুনি এই মোবাইলত থকা লাইসেন্সখন দেখুৱাই দিয়ক কোনো চালান কাটিব নালাগে কোনো ফাইন ভৰিব নালাগে কেনেকৈ কৰিব আজি এই ভিডিঅ'টোত কৈ আছো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো So guys, 2 বছৰ আগতে ভাৰত চৰকাৰে এটা এপ লঞ্চ কৰিছিল আৰু সেই এপটোৰ নাম হৈছে digilocker যোনটো এপত ড্ৰাইভিং লাইসেন্সৰ লগতে পাৰ্সোনেল সাৰ্টিফিকেট যিকোনো সাৰ্টিফিকেট ড্ৰাইভিং লাইসেন্স এই সকলোবোৰ আপোনালোকে মোবাইলৰ ভিতৰত স্ক্যান কৰি কিনে ৰাখি থৈ দিব পাৰে আৰু সেই স্ক্যান কৰি ৰাখি থৈ দিয়াৰ পিছত কোনো সিকিউৰিটিৰ প্ৰবলেম নাই বা সিকিউৰিটিৰ কোনো প্ৰবলেম ল'ব লগা কথা নাই কোনো মানুহে ইয়াত কোনো হ্যাক কৰিব নোৱাৰে একো কৰিব নোৱাৰে ধুনীয়াকৈ তাত স্ক্যান কৰি ৰাখি থৈ দিব পাৰে যেতিয়া আপুনি ড্ৰাইভিং লাইসেন্সখন তাত স্ক্যান কৰি কিনে ৰাখি দিব তেতিয়া সেই ড্ৰাইভিং লাইসেন্সখনে আপোনালোকে পুলিচক দেখুৱালে হৈ যাব অৰিজিনাল ড্ৰাইভিং লাইসেন্সখন আপোনালোকে পকেটত লৈ কিনে ঘূৰি থাকিব লগা কথা নাই সেইখন ড্ৰাইভিং লাইসেন্স যেতিয়া আপোনালোকে পুলিচক দেখাব তেতিয়া আপোনালোকে কোনো ফাইন কাটিব লগা নাই আপোনালোকে ফাইন দিব লগা নাই আপোনালোকে কোনো চালান কাটিব লগা কথা নাই এতিয়া আপোনালোকক কৈ আছে যে এইটো কেনেকৈ না আপোনালোকে এই ড্ৰাইভিং লাইসেন্সখন ফোনত স্ক্যান কৰি ৰাখিব বা কেনেকৈ আপোনালোকে এপটো চলাব এই সকলোবোৰ এতিয়া আপোনালোকক কৈ আছো প্ৰথমতে আপোনালোকে digilocker নামৰ এপটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি লব ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকৰ নিজৰ ফোন নম্বৰেৰে এই এপটো আপোনালোকে সাইন আপ কৰি লব সাইন আপ কৰি লোৱাৰ পিছত নিজৰ যিখন আধাৰ নম্বৰ আছে আধাৰ নম্বৰটো তাত এন্টাৰ কৰিব আধাৰ নম্বৰটো এন্টাৰ কৰাৰ পিছত তাত আপোনালোকে ড্ৰাইভিং লাইসেন্স স্ক্যান কৰি ৰাখি দিব পাৰিব লগতে আপোনালোকে তাত পাৰ্সোনেল যিবোৰ সাৰ্টিফিকেট আছে এই সকলোবোৰ তাত ৰাখি দিব পাৰিব যেতিয়া আপোনালোকে বাইক চলা কৰবাত যাব যাওতে যদি আপোনালোকক পুলিচে ধৰিলে আপোনালোকে ফোনত থকা সেই ড্ৰাইভিং লাইসেন্সখন যদি আপোনালোকে পুলিচক দেখুৱাই দিয়াৰ পিছত আপোনালোকে কোনো চালান কাটিব নালাগে বা আপোনালোকে কোনো ফাইন ভৰিব নালাগে আৰু অৰিজিনাল ড্ৰাইভিং লাইসেন্সখন আপোনালোকে ঘৰতো ৰাখি দিব পাৰিব কোনো কথা নাই সো গাইজ এনেকৈ আপোনালোকৰ ড্ৰাইভিং লাইসেন্সখন তাত আপোনালোকে স্ক্যান কৰি ৰাখি দিব আপোনালোকে হয়তো গম পালে ভিডিঅ'টোত কেনেকৈ আপোনালোকক কৰিব দিল এনেকৈ যদি আপোনালোকে কৰি থৈ দিয়ে কোনো ধৰণৰ আপোনালোকৰ অৰিজিনাল ডকুমেন্টছ বা ড্ৰাইভিং লাইসেন্স আপোনালোকে পকেটত লৈ ফুৰিব লগা নাই আপোনালোকে এই এপটোৰ জৰিয়তে আপোনালোকে এই সকলোখিনি কাম কৰি থব পাৰিব সো গাইজ এই ভিডিঅ'টো আপোনালোকৰ বাবে এই কাৰণে বনালো মই নতুনকৈ ড্ৰাইভিং লাইসেন্স পাইছো বা মোৰ ড্ৰাইভিং লাইসেন্সখন আহিছে আৰু মই এনেকৈ digilocker এপটোত মই ড্ৰাইভিং লাইসেন্সখন স্ক্যান কৰি কিনে ৰাখি থৈ দিছো এতিয়া মোৰো হেল্প হ'ব আৰু আপোনালোককো মই জানাৰ কাৰণে আপোনালোককো কৈ দিলো আপোনালোকেও এনেকৈ আপোনালোকে digilocker এপটো ইউজ কৰিব পাৰিব সো গাইজ আজিৰ ভিডিঅ'টোত এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিব যদি আপোনালোকৰ এই চেনেলটো ভাল লাগিছে তেনেহলে সাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানে ধন্যবাদ